লোৱাৰ পৰা তাৰ বিষয়ে পঢ়া শুনা কৰি তাৰপিছত সেই পলিচিটোৰ মতে গোটেই যিটো আমি এডুকেশ্যনেল ষ্ট্ৰাকচাৰৰ এটা চেঞ্জ দেখিলোঁ, সেই চেঞ্জত আমি এতিয়া ইমিডিয়েটলি আমাৰ নিচিনা হাইটো কলেজবিলাকত এই চেঞ্জবিলাক কেনেকৈ আনিব পাৰি, এইটো এটা মেজৰ অভাৰহলিং বুলি ক'ব পাৰি। আৰু এই অভাৰহলিঙত আমি কেনেকৈ গোটেই কাৰ্যখিনি কৰিব পাৰোঁ সুকলমে, তাৰ বাবে আমাৰ বহুত মিটিং পতা হ'ল, বহুত ব্ৰেইন ষ্টৰ্মিং কৰা হ'ল, আৰু সেই গোটেইবিলাকৰ পৰা আমি বহুত শিকিলোঁ। আৰু সেইকাৰণে মই নিজকে এক্সপাৰ্ট বুলি নকওঁ, মই আই এম ষ্টিল এ লাৰ্ণাৰ, কিন্তু এভৰি ডে ইজ এ নিউ এক্সপিৰিয়েঞ্চ। আৰু মই ভাবোঁ মই বহুত মানে এক্সপিৰিয়েঞ্চত আই হেভ ৰিয়েলি এনৰিচড মাই চেল্ফ। বিশেষ আৰু নকওঁ, মই আপোনালোকক ধন্যবাদ জনাইছোঁ যে আপোনালোকে মোক মাতিলে আজিৰ কাৰণে। আৰু এই যিটো মই প্ৰেজেণ্টেশ্যনটো ৰেডি কৰিছোঁ, এইটো একদম বেছড অন দ্য 4-year undergraduate program regulations of Dibrugarh University. So, আৰু এই ৰেগুলেশ্যনৰ এটা ডাইৰেকশ্যন আছে যে প্ৰত্যেক ফাৰ্ষ্ট ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীক এই ৰেগুলেশ্যনৰ বিষয়ে অৱগত কৰাটো মেণ্ডেটৰী প্ৰত্যেকখন মহাবিদ্যালয়। তো আজি প্ৰথম সাংবাদিকৰ ল'ৰা ছোৱালীবিলাকক ইয়াত মতাৰ এটা প্ৰধান উদ্দেশ্য সেইটোৱে, এইখিনি কথা আচলতে তোমালোকেও জনাটো খুব দৰকাৰ। বহুতবোৰ চেঞ্জ আহি আছে, বহুত ধৰণৰ নতুন কথা আহি আছে, যিবিলাকৰ বিষয়ে হয়তো তোমালোকে ইমান অৱগত নহয়। আৰু সেইকাৰণে আমাৰ এইটো এটা প্ৰয়াস তোমালোকক এটা ইয়াৰ বিষয়ে আছে। ত' 4-year আণ্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰেমৰ প্ৰত্যেকটো বিষয় বেছিক কথা হৈছে বেছিক কনচেপ্ট আৰু মেথডছবিলাকৰ বিষয়ে জ্ঞান দিয়া। এথিকেল আৰু মৰেল এপ্টনেছ, প্ৰত্যেকটো কথাত এথিক্স জড়িত, আৰু শিক্ষক শিক্ষয়িত্ৰীয়ে পঢ়াওঁতেও সেই কথাটো যাতে সদায় য'ত পাৰে যেনেকৈ পাৰে এই এংগলটো আনে। ৰেচপেক্ট ফৰ ছ'চিয়েল ডাইভাৰ্চিটি, আমাৰ সমাজত ধনী দুখীয়া, NEP আৰু এটা নতুন টাৰ্ম ইউজ কৰিছে SEDG, তাৰমানে ছ'চিঅ' ইকনমিকেলি ডিজএডভান্টেজড গ্ৰুপছ। এতিয়া যেনেকৈ আমাৰ SC, ST, OBC, উইমেন, থাৰ্ড জেণ্ডাৰ এইবোৰ থাকে, এইবিলাক বেলেগ বেলেগ ক্ৰাইটেৰিয়া কৰা নাই, এটা টাৰ্মিনলজি ইউজ কৰিছে SEDG, ছ'চিঅ' ইকনমিকেলি ডিজএডভান্টেজ গ্ৰুপছ। আৰু সেই গ্ৰুপছবিলাক চব একেলগে কনভাৰ্জ কৰি তাত মাইনৰিটি, উইমেন, ডিজেবল্ড, থাৰ্ড জেণ্ডাৰ, ডিফাৰেণ্ট ট্ৰাইবছ, কাষ্ট চব ইনক্লুড কৰিছে। আৰু সেই আমাৰ সমাজত যেনেকুৱা ধৰণৰ ডাইভাৰ্চিটি আছে, তোমালোকে সকলোৱে জানা, অসমততো ক'বই নালাগে আমাৰ কিমান ডাইভাৰ্চিটি, ভাৰতত কিমান ডাইভাৰ্চিটি। চ' সেই গোটেই ডাইভাৰ্চিটিখিনি একেলগে লৈ, অকল ৰিলিজিয়াছ ডাইভাৰ্চিটি নহয়, কালচাৰেল অলছ', লেংগুৱেজ। ত' সেই প্লুৰেলিষ্ট ছ'চাইটি এখনত মানে কেনেকৈ হাৰমনিয়াছলি জীয়াই থাকিব লগা থকাটো জৰুৰী, সেইটোৰ বিষয়ে জ্ঞান দিয়া। ফাণ্ডামেণ্টেল কেপাবিলিটিজক নাৰ্চাৰ কৰা, মাল্টিডিচিপ্লিনাৰী নলেজ আৰু এবিলিটি টু আণ্ডাৰটেক ৰিচাৰ্চ। চ' এতিয়া তোমালোকৰ হয়তো ফাৰ্ষ্ট ছেমিষ্টাৰত মন কৰিছা যে তোমালোকে এখন জেনেৰিক আউটকামৰ মাল্টিডিচিপ্লিনাৰী জেনেৰিক ইলেক্টিভ কোৰ্চ এখন আছে, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ছেমিষ্টাৰত ল'ব লাগে। আৰু সেইটো আইডিয়েলি আৰ্টছৰ ষ্টুডেণ্টে ছায়েন্স ছাবজেক্ট ল'ব লাগে, ছায়েন্সৰ ষ্টুডেণ্টে আৰ্টছ ছাবজেক্ট বা কমাৰ্চৰ ল'ব পাৰে। সেই বস্তুটো কিয় কৰিছে যে যাতে তোমালোকে এই মাল্টিডিচিপ্লিনাৰী পাৰ্চপেক্টিভ, যে পৃথিৱীখন অকল ছায়েন্স ষ্ট্ৰীম, আৰ্টছ ষ্ট্ৰীম এনেকুৱা নহয়, তেনেকুৱা চাইল'জ নাই নহয়। ছায়েন্সৰ মানুহজনে কি সমাজৰ বিষয়ে জানিব নালাগে নেকি? বা সমাজ তত্ত্ব পঢ়া মানুহজনে অকণমান বেছিক বোলে হিষ্ট্ৰীটো বেয়া হ'ল, হিষ্ট্ৰীটো ভাল কৰিব কেনেকৈ পাৰি সেইটো জানিবতো ইমান ডাঙৰ কথা নহয়।
হয়নে নহয় তেনেকুৱা সেইকাৰণে মাল্টি ডিচিপ্লিনাৰী এটা পাৰ্চপেক্টিভ দিবলৈ প্ৰত্যেককে প্ৰত্যেক ধৰণৰ বিষয়ে পঢ়িবলৈ তাৰমানে এনকাৰেজ কৰিছোঁ আৰু এবিলিটি টু আণ্ডাৰটেক ৰিচাৰ্চ এইটো ফাৰ্ষ্ট টাইম আমি কলেজত বা আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰামত ৰিচাৰ্চ কম্পনেণ্টটো দিয়া হৈছে কম্পালচৰি নহয় মিনিমাম এটা CGPA লাগিবই কিন্তু তথাপিও এটা স্কোপ দিছে টু ডু আ ডিচাৰ্টেশ্যন চ' চেলিয়েণ্ট ফিচাৰ্ছ কি যে এই কাৰিকুলামখন খুব ফ্লেক্সিবল আগতে তোমালোকক ধৰি দিয়ে এইটো পঢ়িব লাগে ইয়াত কিন্তু এতিয়া তোমালোকৰ চইচ আছে মানে জেনেৰিকত চইচ আছে মাইনৰত তোমালোকে চুজ কৰিব পাৰা মেজৰটোতো বাৰু চবেই কৰে মাইনৰটো তোমালোকে 3 ছেমেষ্টাৰৰ পিছত আকৌ এটা মাইনৰো পঢ়িব পাৰা তোমালোকে স্কিল এনহান্সমেণ্ট কোৰ্চ বহুত আছে বেলেগ বেলেগ ধৰণৰ সেইবিলাকৰ মাজতো তোমালোকে নিজে বাছি ল'ব পাৰা কি পঢ়িম তোমালোকক ধৰি বান্ধি নিদিয়ে যে এইটোৱে পঢ়িব লাগিব চ' সেইটোৱে কৈছে যে ফ্লেক্সিবিলিটি বহুত আছে তাৰ উপৰি ফ্লেক্সিবিলিটি যে তোমালোকে যদি কেনেবাকৈ এবছৰৰ পিছত কিবা কাৰণে পৰীক্ষা দিব নোৱাৰা বা পঢ়িব নোৱাৰা তোমালোকে ইচ্ছা কৰিলে এটা গেপ লৈ আকৌ যেতিয়া সুবিধা হয় পঢ়িব পাৰা মুঠতে এবছৰ ৰেজিষ্ট্ৰেশ্যন কৰিলে 4 বছৰতে কমপ্লিট কৰিলে ভাল নহ'লে 7 বছৰলৈকে সময় আছে তাৰ উপৰি যদি তোমালোক ধৰা মৰাণৰ ছোৱালী কিবা কাৰণে বিয়া হ'লা লখিমপুৰত তো লখিমপুৰত তোমালোকে তাৰপৰা আহি ইয়াত পঢ়িবলৈ অসুবিধা হ'ব পাৰে তো তাতে তোমালোকে তাৰমানে কণ্টিনিউ কৰিব পাৰা এনেকুৱা ধৰণৰ ফ্লেক্সিবিলিটি হ'ব ভৱিষ্যতে চ' ডেট ইজ দ্য চৰ্ট অফ ফ্লেক্সিবিলিটি একাডেমিক ফ্লেক্সিবিলিটি ভেৰি কাৰিকুলাম ইজ অলছ' ভেৰি ফ্লেক্সিবল clearly defined learning outcomes, multidisciplinary approach, and multiple resources and methods of evaluation. So, এতিয়া অকল পৰীক্ষা যেটো হয় আহিবাৰৰ এটোৱে নহয় তোমালোকৰ স্কিল এনহান্সমেণ্টৰ পৰীক্ষাবোৰ বেলেগ ধৰণৰ হ'ব GEC পৰীক্ষাবোৰ বেলেগ ধৰণৰ হ'ব পাৰে আৰু সেইবিলাক চব নতুন ধৰণে ইভালুৱেশ্যন হ'ব চ' প্ৰপ'জ ষ্ট্ৰাকচাৰত আমি দেখিছোঁ যে এবছৰত যদি কোনোবাই এৰি থৈ যায় ঘৰত কিবা এটা অসুবিধা হ'ল ক'লে যে নহয় চাকৰিত কিবা এটা কৰিবই লাগিব তেতিয়াহ'লে সেই ল'ৰা বা ছোৱালীজনীয়ে এবছৰৰ পিছত আৰু 1 মাহৰ যদি এটা ইণ্টাৰ্ণশ্বিপ কৰে তেতিয়াহ'লে তেওঁ যদি এক্সিট কৰিব খোজে যে মই আৰু পঢ়া শুনা বাদ দি মই কামত লাগোঁ তেতিয়াহ'লে তেওঁ অন্ততঃ এখন চাৰ্টিফিকেট লৈ ওলাব পাৰিব কিন্তু কোনোবাই যদি ভাবে যে নহয় মই আৰু পঢ়িম তেতিয়া তেওঁ সেই ইণ্টাৰ্ণশ্বিপ 1 মাহৰ কৰিব দৰকাৰ নাই তেওঁ আকৌ 3rd ছেমেষ্টাৰত নাম লগাব 4th ছেমেষ্টাৰৰ পৰীক্ষা দিব আৰু তাৰপিছত যদি আকৌ কয় যে নহয় এতিয়া মই এৰিবই লাগিব তেতিয়াহ'লে ডিপ্ল'মা লৈ এৰিব পাৰিব কিন্তু আকৌ সেই 1 ছেমেষ্টাৰ এটা মাহ ইণ্টাৰ্ণশ্বিপ কৰিব কিন্তু 2 বছৰ পঢ়ি এটা ডিপ্ল'মা পাব পাৰিব কিন্তু কোনোবাই যদি ডিপ্ল'মা নলয় বোলে নহয় মই ৰেগুলাৰ পঢ়িয়ে যাম তেতিয়াহ'লে যেনেকৈ এতিয়া পঢ়ি আছা ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ থাৰ্ড ইয়েৰ পিছতো এৰিব খুজিলে কোনোবাই চিম্পলি এটা ডিগ্ৰী পাব বেচেলাৰ্ছ ডিগ্ৰী কিন্তু যদি তুমি কমপ্লিট 4 ইয়াৰ কোৰ্চটো কৰা প্ৰগ্ৰামটো কৰা তেতিয়াহ'লে এইটো হ'ব 4th ইয়াৰত অনাৰ্ছ BA with honors or যোনে dissertation কৰে ৰিচাৰ্চ কৰে BA honors with research তো ইয়াত সেইকাৰণে বহুত ধৰণৰ ফ্লেক্সিবিলিটি আছে ইচ্ছা কৰিলে তোমাৰ জোৰ জবৰদস্তি যে থাকিবই লাগিব সেইটো নহয় যদি তুমি ফাৰ্ষ্ট ছেমেষ্টাৰ ভাল কৰিলা কিন্তু ছেকেণ্ড বা থাৰ্ডত ভাল কৰা নাই তেতিয়াহ'লে তুমি এক্সিট কৰিব খুজিছা তেতিয়াহ'লে তোমালোকে এক্সিট কৰিব পাৰা That is very important. So, এই ফ্লেক্সিবিলিটিটো এই বস্তুটো কিন্তু একেবাৰে নতুন আৰু এই বস্তুটোৰ কাৰণে এই গোটেই প্ৰগ্ৰামটো খুব ইণ্টাৰেষ্টিং চ' এইবিলাক আমি আউটকামছৰ বিষয়ে মই নকওঁ এইখিনিতো কৈছোঁৱেই যে আউটকামবোৰ সদায় এপ্লাইড কম্পিটেঞ্চিৰ ওপৰত বেছড
So multidisciplinary focus. So multidisciplinary focus মানে যে যেটো মই ক'লোঁ যে সায়েন্স হ'লে অকল সায়েন্সেই পঢ়িব অন্য বিষয়ে নাজানিব, আৰ্টছে খালি আৰ্টছেই পঢ়িব অন্য বিষয়ে নাজানিব, এনেকুৱা নহয়। আজিকালি তোমালোকে যেতিয়া এই নতুন বেচ তোমালোক একচুৱেলি খুব এটা লাকি বেচ, প্ৰিভিলেজ বেচ, অকণমান তোমালোকৰ প্ৰব্লেমছ হ'ব, কিন্তু তোমালোকে হিষ্ট্ৰীত ক'ব পাৰিবা ভৱিষ্যতে যে আমি ফাৰ্ষ্ট বেচ আছিলোঁ FYUGP। চ' ইয়াত তোমালোকৰ এটা মাল্টিডিচিপ্লিনাৰী এপ্ৰ'চ, নতুন এটা বস্তু পাবা যিটো আগতে কেতিয়াও নাছিলে। মই এই কথাটো বহুত ইণ্টাৰেষ্টিং পাইছোঁ। স্কুলতো তোমালোকে পঢ়িছা, স্কুলত ছায়েন্স আৰ্টছ চব পঢ়িছিলা, হয়নে নহয়? সেইটো এতিয়া ডিগ্ৰী লেভেলতো তাৰমানে তোমালোকে পঢ়িবলৈ এটা স্ক'প পাবা, কিন্তু ইমান টানকৈ নালাগে, ভেৰি বেছিক, একেবাৰে সহজ। আৰু একাডেমিক বেংক অফ ক্ৰেডিট ABC, যিটো এতিয়া তোমালোকে এবাৰ চবেই সামাৰ্থ পৰ্টেলত লৈ এডমিশ্যন লৈছা। চ' সেই সামাৰ্থ পৰ্টেলৰ পিছত তোমালোকৰ নেক্সট হ'ব যে তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন হ'ব ডিব্ৰুগড় ইউনিভাৰ্চিটিত। সেই একাডেমিক বেংক অফ ক্ৰেডিট তোমালোক নম্বৰ আহি গ'ল, আৰু সেই বস্তুটোৱে তোমালোকক গোটেই মানে 4 বছৰ যেতিয়ালৈকে তোমালোকে পাছ কৰি নোযোৱা, এই গোটেই ৰেকৰ্ডবোৰ তাত থাকে। আৰু যদি কোনোবাই এৰি থৈ যোৱা এবছৰৰ পিছত, তেতিয়াহ'লে সেই এক মাহৰ ইণ্টাৰ্ণশ্বিপটো কৰি সেই ইনফৰ্মেশ্যনটো তাত দি দিলে তোমালোকৰ সেই চাৰ্টিফিকেটটো ইছ্যু কৰি দিয়ে। ত' তেনেকৈ এই একাডেমিক বেংক অফ ক্ৰেডিটটো গোটেই ডিজিটেলি তাৰমানে তোমালোকৰ গোটেই একাডেমিক যিটো প্ৰগ্ৰেছ, এই গোটেইখিনি ষ্ট'ৰ হৈ থাকে। আৰু ভৱিষ্যতে এনেকুৱা ধৰণৰ মাৰ্কশ্বিট টাৰ্কশ্বিট এইবিলাক তোমালোকে লৈ ফুৰিবলগীয়া নহয়। তোমালোকৰ নাম্বাৰ কৰি দিলে হয়তো আমি নিজে চাই ল'ব পাৰিম পৰ্টেলত যে অ'কে আৰু কি পাছ কৰি আহিছে। তো তেনেকুৱা এটা যুগলৈ আমি গৈ আছোঁ, পেপাৰলেছ ছ'চাইটি। PG প্ৰগ্ৰামৰ মোৰ কথা কৈছোঁৱে যে 2 বছৰীয়াটো থাকিব কেইবছৰমান, কাৰণ এতিয়া আমাৰ 3 ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰামো চলি আছে, সেইকাৰণে 2 ইয়াৰ মাষ্টাৰ্ছ প্ৰগ্ৰেমটো থাকিব। কিন্তু 4 ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেমটো যেতিয়া চবেই কনভাৰ্ট হৈ যাব, তেতিয়া কিন্তু মাষ্টাৰ্ছ অনলি 1 ইয়াৰ হ'ব। এই কথাটো কিয় কৰা হৈছে? এইটো হৈছে এনেকুৱা যে আমি আজি ইমান বছৰে যেতিয়া মাষ্টাৰ্ছৰ চিলেবাছবোৰ ডিজাইন কৰোঁ, আমি দেখোঁ যে ডিগ্ৰী লেভেলতো ফিলচফি পঢ়ে। মই এডুকেশ্যনৰ কথাই কৈছোঁ। ফিলচফি ডিগ্ৰীটো পঢ়ে, মাষ্টাৰ্ছতো পঢ়ে। ছ'চিয়লজি ডিগ্ৰীটো পঢ়ে, মাষ্টাৰ্ছতো পঢ়ে। কম্পেৰেটিভ এডুকেশ্যন ডিগ্ৰীটো পঢ়ে, মাষ্টাৰ্ছতো পঢ়ে। তেতিয়াহ'লে কিয় ৰেপিটিশ্যনবোৰ কিয় কৰিব লাগে? তাত নতুন কথা কি আছে? এই ৰেপিটিশ্যনৰ কাৰণে কৈছে যে বহুত ৱেষ্টেজ হৈছে, আৰু সেইকাৰণে এতিয়া এনেকুৱাকৈ ডিজাইন কৰা হৈছে কাৰিকুলামটো যে এবাৰ যি পঢ়িলা এইটো আৰু পিছত গৈ পেলাই বোলে মই মাষ্টাৰ্ছত ভালকৈ কনচেপ্টটো ক্লিয়াৰ কৰিম, নহয়। মাষ্টাৰ্ছত নোপোৱাগৈ আৰু এইবিলাক গোটেই বস্তুটোৰ ষ্ট্ৰাকচাৰত তোমালোকৰ এতিয়া বোলে 22খন ক'ৰ কৰ্চেছ, আৰু FYIPGP যিটো 5 ইয়াৰ্ছত প্ৰায় 30 ক'ৰ কৰ্চেছ যায়। তাৰমানে ইমানবোৰ বিষয় পঢ়িবলৈ পাবা, য'ত আগতে অনাৰ্ছৰ অকল 6খন 8খন 9খন এনেকুৱা আছে। চ' বহুত ভেৰাইটি পঢ়িবলৈ পাবা, বহুত নতুন নতুন কথা শিকিবলৈ পাবা। আৰু 2 ইয়াৰ মাষ্টাৰ্ছ প্ৰগ্ৰামটো থাকিব, খালি 3 ইয়াৰ যদি কোনোবাই কৰি এৰে তেতিয়াহে তাহাঁতি 2 ইয়াৰ্ছলৈ যাব, কিন্তু লাহেকৈ এইটো ফেজ আউট হৈ যাব। 1 ইয়াৰ মাষ্টাৰ্ছ প্ৰগ্ৰামেই বহুত কমন হ'ব ভৱিষ্যতে, যে 4 ইয়াৰ কৰি 1 ইয়াৰ মাষ্টাৰ্ছ কৰিব, অৰ এন ইণ্টিগ্ৰেটেড 5 ইয়াৰ, যিটো মই অলপ আগতে। ইয়াত আমি নতুন কিছুমান টাৰ্মছ ইউজ কৰিছোঁ। আগতে কোৰ্চ বুলিলে কি বুজিছিলা? কোৰ্চ বুলিলে কি বুজিছিলা? সায়েন্স আৰ্টছ কোৰ্চ, হয়নে নহয়? ইয়াত কিন্তু কোৰ্চৰ অৰ্থ সেইটো নহয়। আগতে যিখন তোমালোকে পেপাৰ বুলি কৈছিলা, আমুক কোৰ্চৰ আমুক পেপাৰ, এতিয়া সেই পেপাৰখনৰ নাম হ'ল কোৰ্চ। চ' কোৰ্চ মানে একচুৱেলি এই কাৰিকুলাৰ কম্পনেণ্টছটো। চ' কোৰ্চ, দেন প্ৰগ্ৰাম
মানে যেটো আগতে তোমালোকে কোর্স বুলি কৈছিলা BA কোর্স B.Sc কোর্স সেইটো এটা BA program B.Sc program academic year তো দুটা সেমিস্টার থাকিব 12 মাহ দুটা সেমিস্টার আৰু সেমিস্টার মানে এটা বছৰ যদি হাফ কৰি দিও 6 মাহ that is a semester semester duration সাধাৰণতে আমি এটা সেমিস্টাৰত 15 সপ্তাহ ক্লাস কৰিবই লাগে 15 weeks UGC ডিফাইন কৰিছে যে one course মানে per semester there should be at least 15 weeks আৰু সেই কাৰণে এটা ক্ৰেডিট ডিফাইন কৰিছে as 4 classes in a week সেইকাৰণে 4 ক্ৰেডিট কোৰ্সত হয় 4 into 15 60 classes সেইকাৰণে তোমালোকৰ মেজৰ কোৰ্সটো বা তোমালোকৰ ability enhancement কোনকেইখন 4 ক্ৰেডিট যিবিলাক সেইবিলাক সব হৈছে 60 hours আৰু যিবিলাক 3 hours 3 ক্ৰেডিট সেইবিলাক হ'ব তোমালোকৰ 45 hours কিন্তু মাৰ্কস 100 আৰু যিবিলাক তোমালোকৰ 2 ক্ৰেডিট সেইবিলাক হ'ব 30 hours তো তাৰমানে আমি এতিয়া যেতিয়া 2 ক্ৰেডিট 4 ক্ৰেডিট 3 ক্ৰেডিট ডিফাইন কৰিছো তাৰমানে ইমান ঘণ্টা ইনটু 4 so therefore এই বস্তুটো খুব দৰকাৰ যে ক্ৰেডিট সিস্টেমত এতিয়া ফাৰ্স্ট টাইম আৰু এই ডিজাইন কৰোঁতে আমি যেতিয়া সিলেবাসটো ডিজাইন কৰিছিলো আমাৰ কলেজ টিচাৰৰ লগত ইন্টাৰেকশন হৈছে আমি তেওঁলোকক কৈছিলো যে মেন্টালি এনেকে ভাবিবা যে এইটো ইউনিট পঢ়াবৰ কাৰণে মোক কিমান ঘণ্টা লাগিব পঢ়াব আৰু তেনেকে ভাবি আমি 10 12 15 এনেকে দিছো যে যাতে এটা ইউনিট যদি 15 আৱাৰ্ছ লিখা আছে তাৰমানে সেই ইউনিটটো 15 ঘণ্টাৰ আগতে কমপ্লিট কৰাটো কিন্তু অন্যায় হ'ব আমনে কোনোবাই কিবা এটা ভালকে পঢ়োৱা নাই বা কিবা এটা এৰি থৈ গৈছে আৰু সিমিলাৰলি যদি তাত 10 আৱাৰ্ছ দিছে তাৰমানে 10 ঘণ্টা সেইটো ইউনিট পঢ়াবই লাগিব বহুত চিন্তা চৰ্চা কৰি তেনেকে আমি LTP L for lecture T for tutorial আৰু P for practical এনেকে আমি ভাগ কৰিছো সো সেই কথাবিলাক তোমালোক জনা উচিত আৰু যদি ফিল কৰা যে কোনোবা টিচাৰে পটাপট পঢ়াই ইউনিট 1 বা 2 লে গৈছে 15 ঘণ্টা নোহোৱাকে তোমালোকে ৰিপৰ্ট কৰিব পাৰা যে এইটোতো আমাক 15 ঘণ্টা আছিল এইটো কিয় সোনকালে শেষ কৰি বা তোমালোকে তো বুজি নাপাব পাৰা এটা সুধিব পাৰিবা যে এইটো মই বুজি পোৱা নাই তুমি মোক আকৌ বুজাই দিব নেকি তেতিয়া ঠিক বুজাই দিম কাৰণ এইটো তোমালোকৰ ষ্টিপুলেটেড 15 আৱাৰ্ছ থাকে এটা যদি 4 ইউনিটছ অফ কোৰ্স হয় সো ইন সেমিস্টাৰ হৈছে যিবিলাক তোমালোকৰ কন্টিনিউয়াছ পৰীক্ষা হৈ থাকিব অৰেল হ'ব পাৰে কুইজ হ'ব পাৰে ৰিটেন টেষ্ট হ'ব পাৰে তোমালোকৰ প্ৰেক্টিকেল কিছুমান কাম কৰিব দিব পাৰে সেমিনাৰ দিব পাৰে সেইবিলাক আমি দি দিছো সিলেবাসত কেনেকুৱা ধৰণৰ এক্টিভিটি হ'ব আৰু তাৰ মাজত অন্তত এটা টেষ্ট আছে তো তেতিয়া তেওঁলোকে ইন সেমিস্টাৰটো সেইটো আমি ইন সেমিস্টাৰ এছেছমেণ্ট বুলি কওঁ যিটো টিচাৰে নিজে কৰে এইটো টিচাৰৰ হাতত থাকে সেই 20 মাৰ্ক আৰু এন সেমিস্টাৰটো হয় যেটো ইউনিভাৰ্চিটিয়ে পায় এন সেমিস্টাৰ দ্য টাৰ্মিনেল প্ৰচেছেছ এটা টাৰ্ম শেষ হোৱাৰ শেষত কিন্তু পৰীক্ষা বিশ্ববিদ্যালয়ৰ ফালৰ পৰা পাতে ফৰ্মেলি that is the end semester so there are 2 semesters in a year one is the odd semester এতিয়া তোমালোক odd semester আছে first আৰু third আৰু জানুৱাৰীৰ পৰা যেটো হ'ব হেতু হ'ব even semester আৰু আমি 6 মাহ ধৰো কিয় কাৰণ তাত পৰীক্ষাৰ কামখিনি ইনক্লুড কৰা হয় so evaluation on like a including summer break